ৰাজ্যজুৰি এতিয়া বনভোজৰ আনন্দ দেওবাৰ দিনটোত বনভোজ প্ৰেমীৰ সমাগমেৰে উদুলি মুদুলি হৈ আছে এতিয়া ৰাজ্যৰ প্ৰতিখন বনভোজস্থলী নাচি বাগি আনন্দত মতলীয়া হৈছে বিভিন্ন প্ৰান্তৰ বনভোজ দলসমূহ গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে বনভোজ প্ৰেমীৰ ভিৰ ব্যস্ততাপূৰ্ণ জীৱনৰ পৰা আঁতৰি লগে ভাগে এসাঁজ খাই আপোনজনৰ সৈতে সময় কটাবলৈ বুলি ওলাই আহিছে বিভিন্নজন আমি দেখুৱাই গৈছোঁ এই দিনকেইটাত আপোনালোকক পিকনিকৰ পৰিৱেশ আৰু এই মুহূৰ্ততো আমি ওদালগুৰি এটা পৰিৱেশ আপোনালোকক দেখুৱাব বিচাৰিছোঁ ইতিমধ্যে বনভোজপ্ৰেমী দলসমূহৰ আগমন ঘটিছে সেই পৰিৱেশ দেখুৱাব আমাৰ সাংবাদিক মুচাদ্দিক হুছেইনে দুই হাজাৰ তেইছক বিদায় চৌব্বিশক আদৰণি আৰু চৌব্বিছক আদৰণিৰ বাবে ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ওদালগুৰিটো এইধৰণে পিকনিক অৰ্থাৎ বনবসস্থলী ভৰি পৰিছে আৰু এই মুহূৰ্তত আচলতে মই উপস্থিত আছোঁ ওদালগুৰি ত্ৰিবেণী সংগম হিচাপে পৰিচিত ভৈৰৱকুণ্ডত মোৰ ভিডিঅ' জাৰ্নেলিষ্ট বাবুৰিয়ানে সামগ্ৰিক এই দৃশ্যসমূহ দেখুৱাই আছে আৰু এনেধৰণে আচলতে দুই হাজাৰ তেইছক বিদায় আৰু দুহেজাৰ চৌব্বিছক আদৰিবৰ বাবে এইধৰণে আচলতে যথেষ্ট লোক সমাগত হৈছে আৰু বিশেষকৈ ক'ব লাগিব এয়া আচলতে ভৈৰকুণ্ডৰ প্ৰাকৃতিক যি নাম নান্দনিক সৌন্দৰ্য এই নান্দনিক সৌন্দৰ্যই মোহিত কৰি তোলে বনভোষ্ঠলীক বা ইয়াৰ ৰাইজক মই দেখুৱাইছোঁ এয়া আচলতে ইয়াৰ পানীৰ যিটো কলু কলু শব্দই সমগ্ৰ আচলতে হৃদয় আচলতে জিঙি উঠে আৰু এইধৰণে মই সামগ্ৰিকভাৱে আৰু আছে মই দেখুৱাইছোঁ বিশেষকৈ ক'ব লাগিব ভূটান অৰুণাচল আৰু অসম এই তিনি ৰাজ্য তিনি তিনি আচলতে তিনি অৰ্থাৎ ত্ৰিবেণী সংগম হিচাপে পৰিচিত ইয়াতেই আচলতে এইধৰণে ইয়াত বনবোস্থলী ভৰি পৰিছে আৰু বছৰটোৰ শেষৰ ভাগত এতিয়া ডিচেম্বৰৰ ভাগত এইধৰণে আচলতে পিকনিক পিকনিকস্থলী অৰ্থাৎ বনবোস্থলী ভৰি পৰে আৰু সমান্তৰালভাৱে মই দেখুৱাইছোঁ এইফালে হ'ল ভূটান আৰু আনফালে হ'ল অৰুণাচল আমি য'ত থিয় হৈ আছোঁ এয়া হ'ল অসম অৰ্থাৎ ত্ৰিবেণী সংগম আৰু ইয়াৰ যিটো প্ৰাকৃতিক নান্দনিক সৌন্দৰ্য এই সৌন্দৰ্যই আচলতে মানুহৰ মন মোহিত কৰি তোলে মোৰ লগত আছে আজি বিগত বহু বছৰ ধৰি এই অঞ্চলতে বা ইয়াতে তেওঁলোকে ভৈৰকুণ্ড ইকো ছচাইটি তেওঁলোকে এই ধৰণে কাম কৰি আছে ইয়াত ৰক্ষণাবেক্ষণ দিছে সকলো ধৰণৰ সা সুবিধাৰ ব্যৱস্থা গ্ৰহণ কৰিছে এইবাৰ বিশেষ কি আছে মই পোনে পোনে জানিম আমাৰ লগত আছে সভাপতিগৰাকী মই তেখেতৰ পৰা জানিম কি ক'ব এই মুহূৰ্তত আচলতে বনবোস্থলী ভৰি পৰিছে বুলি ক'লে ভুল নহয় ইয়াতকৈ আৰু যথেষ্ট মানুহ হয় এইবাৰ আপোনালোকে কেনেধৰণৰ ধৰ হেৰি কৰিব বা যিবিলাক বনবোষ্ঠলী আহিব তেওঁ তেওঁলোকৰ ক্ষেত্ৰত সুৰক্ষাৰ ক্ষেত্ৰতে হওক বা ইয়াৰ চাফ চিকুণৰ ক্ষেত্ৰতে হওক কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে নমস্কাৰ মই বৈৰকণ্ড ইক'টৰিজিম কনজাৰ্ভেশ্যন চ'চাইটিৰ পৰা কৈছোঁ এনে এই বছৰ আমি চবকে ৱেলকাম জনাইছোঁ যিহেতু বৈৰকণ্ড এটা পিকনিক প্লেচ হয় আৰু লগতে মই ৰিকুৱেষ্টো কৰিছোঁ আমাৰ যিটো যোনে বনবস্ত খাবৰ কাৰণে আহে চবকে ৰিকুৱেষ্ট কৰিছোঁ যে আমি যিটো ৰুলচ এণ্ড ৰেগুলেশ্যন কৰিছে এইটো অলৰেডি আমি বেনাৰবিলাক দিয়া হৈছে আৰু লগতে বেক চাইডত টিকেটতো দিয়া আছে মানে ইয়াতে লাউড স্পীকাৰটো এলাউড নাই ডি জেটো সৰু সৰু স্পীকাৰবিলাক এলাউড আছে কিন্তু ডাঙৰ স্পীকাৰ এইবিলাক আমি এলাউড কৰা নাই মানে যিহেতু ওচৰতে আমাৰ মেনমেড ফৰেষ্টবিলাক আছে আৰু লগতে জংঘলীয়া বনৰীয়া হাতীবিলাক আছে জন্তুবিলাক আছে এইকাৰণে মানে আমি এইবছৰৰ এই ক্ষেত্ৰত মানে ষ্ট্ৰিক্টলি প্ৰহিবিটেড এইটো যিটো কি কম ডি জে স্পিকার এইটু সর স্পিকারবিল আমি অ্যালাউট করি আর আমি এনেক মানে যথেষ্ট আমি প্রিপারেশনত আছে যথেষ্ট যেখানে বনাবলগা আমি বনায় আছে আর কত হয় পার্কিংবিল লগত এইবিল আমি বনাই আছে এটা বর্তমানে বনায় বনাতো অলরেডি শেষ হল আর এনেকাই জায়গা জায়গা আমার টয়লেটব আছে এই টয়লেট মানে আমি পেন ইউজ করেছে এটা বর্তমান মানে পেন ইউজ নক কোনো নক এই এখানে মানে যোনে চাফা কৰে সিয়ে ল'ব আৰু এই এনেকৈ মানে আমি পে'ন ইউজ টয়লেটবিলাকক কৰা হৈছে আৰু লগতে এনেকৈ মানে ৰুলচ এণ্ড ৰেগুলেশ্যনবিলাক মানি চলাব লাগিব মই এইটোৱে ৰিকুৱেষ্ট কৰিছোঁ য'ত আৰু লগতে মানে প্লাষ্টিকবোৰ ইমান বেছি যেন নে আৰু লগতে এইফালে বটলবিলাক ভাঙিলে আমি যিটো ফাইন লয় এইবিলাক আমাৰ ৰুলচ এণ্ড ৰেগুলেশ্যনো আছে আৰু লগতে ওচৰত মানে বেছি ৰাতিলৈকে আমি থাকিবা নিদিয়ে ফ'ৰ থাৰ্টি টু লাষ্ট আউট টাইমটো তথাপিও মানুহবিলাক কিছুমান অলপ দেৰিকৈ অহাটো ওচৰৰ বিলাকতো অলপ এক্সকিউজ হয় কিন্তু তথাপিও মানে আমাৰ মানুহবিলাক পেট্ৰলিং দি থাকে আৰু লগতে মানে ওচৰত হাতীবিলাক অলপ কেতিয়াবা প্ৰব্লেম হ'ব পাৰে সেইকাৰণে মানে আমি ইহঁতক জলদি যাবা দিয়ে নিশ্চিতভাৱে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ ওদালপুৰ কিছু পৰিৱেশ আমি দেখুৱালোঁ নীতি নিয়মৰ মাজেৰে বনভোজ প্ৰেমীসকলে বনভোজৰ আনন্দ ল'ব পাৰিব